ৰাতি ইমান বেছি মানে খালী খালী লাগে যদি আহি নাপায়হি একদম গৈ মই ডেৰগাঁও ওলামগৈ বুলি কৈছোঁ হেল্ল' ফ্ৰী ওৱান সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে এইফালে আমি এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ লৈছোঁ চাহ খালোঁ মোৰ ভিডিঅ'ত প্ৰায় একমাহ ন একমাহমানৰ কাৰণে এই মানুহজনক দেখা নাপাব আৰু আপোনালোকে একমাহ ক'ত ডেৰমাহমান হ'ব হয়নে অঁ তাকে কৈছোঁ পূজাত যদি আহি নাপায়হি একদম গৈ মই ডেৰগাঁও ওলামগৈ বুলি কৈছোঁ তেওঁ দেৰগাঁও যাব এক মাহৰ ট্ৰেইনিং দিছে কিন্তু একমাহ বুলি ক'লে ডেৰ মাহ হয়গৈ বোলে সেই আৰু ট্ৰেইনিঙত যাব কাইলৈ বস্তু বাহিনী মানে বান্ধি একেবাৰে আজৰি আৰু আৰু কেইটামান বান্ধিবলৈ আছে সেয়াই আৰু মনটো একদম মানে মোৰ ভাল লাগি থকা নাই নাযাবলৈ কৈছিলোঁ কিন্তু এতিয়া নগ'লে উপায় নাই নগ'লে নহ'ব নগ'লে নহ'ব ট্ৰেইনিঙৰ অৰ্ডাৰ আহিছে সেয়াই আৰু থাকিব লাগিব অকলে অকলে মই ইহঁতৰ দুটাক লৈ মা আছে বাৰু কিন্তু আৰু যিমানে যি মানুহ নাথাকক ঘৰত মানুহে ভৰ্তি হৈ থাকক কিন্তু এইজন নহ'লে মানে মোৰ একদম চবফালে আধৰুৱা আৰু সঁচাকৈ মই এদিনৰ কাৰণে হ'লেও মানে ক'ৰবালৈ পঠাবলৈ মোৰ চিন্তা লাগি থাকে মোৰ মনটো বেয়া লাগি থাকে ডিউটিলৈ গ'লে এনেকুৱা হয় মানে টাইমটো থাকে ন বোলে গধূলি দহটা বজাত আহিব বা বাৰটা বজাত আহিব আকৌ দিনতো সেনেকৈ দুপৰীয়া ভাত খোৱা সময়ত আহিব সেইটো এটা মানে হেৰি হৈ থাকে যে আহিব কিন্তু একমাহৰ কাৰণে যাব ইলেকশ্যন ডিউটিত গ'লে মানে খুব বেছি এসপ্তাহ বা দহ দিনৰ কাৰণে যায় তেতিয়া ইমান মানে হেৰি নালাগে আৰু যদিও মনটো বেয়া লাগে এই দহদিনহে আহিব বা এসপ্তাহে আহিব যেন হৈ থাকে এতিয়া একমাহ একমাহ বোলোতে ডেৰ মাহমান হ'বগৈ পাৰে মাজতে ইলেকশ্যনো আছে তাতো ডিউটিত যাব লগা হ'ব পাৰে সেয়াই আৰু কি কৰিম এনেকৈ ইমান দিনৰ কাৰণে আজিলৈকে যোৱাই নাই তেওঁ আমাৰ বিয়া হোৱা এতিয়া তেৰ বছৰ হ'লহি ইমান এক মাহ ডেৰ মাহৰ কাৰণে মানে যোৱাই নাই ঘৰ এৰি থৈ শুনা ঘৰ এৰি থৈ একেবাৰে যোৱাই নাই আমাক এৰি থৈ যোৱাই নাই এনেকৈ ইমান দিনৰ কাৰণে এইবাৰ প্ৰথম যাবলৈ লৈছে একমাহ ডেৰ মাহৰ কাৰণে মোৰ মনটো বহুত বেয়া লাগি আছে তাৰপিছত আকৌ লগ পাই আছোঁ এতিয়া আমি ওলাই আহিছিলোঁ বজাৰ অলপমান কৰিবৰ কাৰণে মানে এওঁ থাকোঁতে গধুৰ বজাৰখিনি বোলো লৈ যাওঁ ল'লোঁ একমাহৰ বজাৰ লৈ লৈছোঁ আৰু কিবা সৰু সুৰা দুই এটা থাকিলে মানে পিছত ময়ো নিব পাৰিম সেইকাৰণে এতিয়া গধুৰ বস্তু যিমানবোৰ মানে লগা আছিলে ঘৰত চব ললোঁ মানে আটা দালি চাউল চব ল'লোঁ একদম দীঘল লিষ্ট কিমান দীঘল চাইড মানে দুইটা ছাইডেই আছে গোটেইখিনি বজাৰ লৈ লৈছোঁ তেতিয়া অসুবিধা নহয় আৰু আৰু এতিয়া আকৌ আৰু এটা কাম আছে সেইটো কৰি লওঁ অঁ মিলাই চামগৈ ঘৰত চামগৈ লৈ আৰু এটা কাম আছে কৰি লৈ ঘৰলৈ যাম আৰু ভাত বনামগৈ সেই ভাত বনোৱাই নাই মই যোগাৰ কৰি থৈ আহিছোঁহে মাংস লৈ লৈছোঁ সেয়া বনামগৈ আৰু পোলাও বনাম বুলি ভাবিছোঁ আজি বাচমতী চাউল চব যোগাৰ কৰি থৈ আহিছোঁ আৰু বনামগৈ আজি ছেটাৰ্ডে ইহঁতেও স্কুলৰ পৰা আহিব হ'বই আৰু অৱশ্যে বাৰটালৈকে স্কুল কিন্তু আহি পাওঁতে আমাৰ ইহঁতৰ এটা বাজি যায় মানে ভেনত আহে আছে এতিয়া হেৰি হৈছেহে চাৰে এঘাৰটা বাজিছেহে গৈ পামগৈ মই ধুনীয়াকৈ বনামগৈ আৰু আজি বতৰ এতিয়ালৈকে ৰ'দ আছিলে একদম আন্ধাৰ কৰি আনিছে এতিয়া মানে বৰষুণ দিব আৰু এজাক ঠিকছে আৰু বৰষুণ দিলে মানে ইয়াত একদম পানী মানে একদম নধৰা হৈ যায় ইমান বেছি পানী হোৱা হৈছে নহয় অকণমান সময়ৰ কাৰণে যদি বৰষুণ দিয়ে পূৰা বানপানী হৈ যোৱা হৈছে মানে সেয়াই আৰু তাৰ আগতে বৰষুণ অহাৰ আগতে গৈ পামগৈ বাৰু ঘৰ ভালে মোক দিছে ঘৰৰ সমস্ত বাও সেইখিনি চব পাচলি লেকে আৰু তেওঁ কালি এখিনিমান পাচলিও আনিছে পাচলিয়েনো গোটেই ইমান এমাহটো নাযায় বাৰু এসপ্তাহমান যাব বাকী পিছত মই নি থাকিবা মই মানে চব নিবলৈ ভাল পাওঁ পাচলি বজাৰ কৰাই আৰু মাছ কিনা এই দুটা বস্তু মই বহুত অশান্তি পাওঁ মানে মাছ কিনিব নাজানো মাছ কিনিলে কিবা দাম ক'ব নাজানো মানে দামটো পাতিব নাজানো তাৰপিছতে আকৌ পাচলিও ইমান দাম কয় দাম কমাবই নাজানো আৰু মানে মোৰ বেপাৰীৰ লগত এই কেজে কৰি থকা কামটো মানে বহুত অশান্তি লাগে মই সেইকাৰণে মানে ওপৰত টান পাওঁ আৰু বজাৰ কৰিবলৈ বাকী দোকানতোতো বাৰু বজাৰ চিনাকি দোকান ল'ব পাৰোঁ সেয়াই আৰু তথাপিও গধুৰখিনি লৈ ল'লোঁ গাড়ীখনত সোমোৱাই নহ'লে আৰু মই নিজে নিবলৈ দিগদাৰো হ'ব সেয়াই এতিয়া আকৌ ঘৰলৈ যাম আৰু কামটো কৰি তাৰপিছত আকৌ ঘৰত গৈ লগ পাই আছোঁ এতিয়া আমি গণেশ মন্দিৰ পাইছোঁ ইফালে হেল্ল' ঘৰ আহি পালোঁহি এওঁ মোক থৈ পল্টন বজাৰ গ'ল মই আহি পোৱা সময় হ'ল বাৰু প্ৰায় আধা ঘণ্টাই হ'ব হ'ল ইহঁতেও স্কুলৰ পৰা আহি পালেহি দুয়োটাকে গা ধুবলৈ দি থৈ আহিছোঁ গাই ধুইছেনে টিভিয়ে চাই আছে সিহঁতিয়ে জানে আৰু মই এইখিনি যোগাৰ কৰি লৈছোঁ পোলাও বনাম মাংস বনাম তাৰপিছতে আৰু হেৰি দালি হৈ গ'ল দালিটো মায়ে হেৰি বহাই দিছিলে দালি হৈ আছে বাকী ভাতটো বনাব আছে আৰু সেইখিনিয়ে আৰু যা যোগাৰ এওঁ যাবৰ কাৰণে সেইখিনি ৰাতিপুৱাই অলপমান কৰিলোঁ আৰু কৰিবলৈ আছেই সেয়াই আৰু মনটো বহুত বেয়া লাগি আছে এইখিনি এফালে লৈছোঁ আদা নহৰু খুন্দি ল'লোঁ আলু মাংস ধুই ল'লোঁ গাজৰ এই কাজু খিচমিচ দি দিম কেইটামান কেইটামান আমাৰ এহেঁতি আকৌ কাজু খিচমিচ মানে পোলাওত বা পায়সত দিলে বাচি বাচি থৈ দিয়ে কিবা নাখায়েই আৰু এয়া জহা কোমোৰা দি বনাম মাংস চাউলখিনিও ৰেডি কৰিলোঁ সেইফালে অঁ মই গেছে জ্বলোৱা নাই কেৰাহী পাতিছোঁ গেছ জ্বলোৱাই নাই চাৰ্লিলে সেইফালে মাংস বইল হ'বলৈ দিছোঁ আৰু এয়া এওঁভাগৰ বস্তু চবতে নাম লিখি লৈছে নহ'লে হেৰাব পাৰে যে মোন বৰদলৈ এম বৰদলৈ এম বৰদলৈ লিখি লৈছে চবতে চামুচতো নাম লিখি লৈছে কাঁহী এইখিনি তেওঁ লৈ যোৱা বস্তু আৰু এইফালে সেইবোৰ চব খেলি মেলি হৈ আছে আৰু এইবোৰ মানে পিছতকৈহে চব ঠিক কৰিম আৰু বিচনাখনতে উঠাই উঠিছে নহ'লে থাকি যাব পাৰে যে এইটো তেওঁৰ বেডিং এইটো কি বুলি কয় হ'লদল নে কি বুলি কয় দেই এইটো তেওঁৰ বেডিং ইয়াত পেক কৰিছে তুলি গাৰু সেইবিলাক আৰু এইটো বেগত কাপোৰ ল'ব বাকী আৰু এইবিলাকে আৰু ভৰাবিলাক আছে মই ইয়াতে উলিয়াইহে থৈছোঁ তেওঁৰ বস্তুবিলাক কি কি নিয়ে আৰু তেওঁ নিজে জানিব সেইখিনিয়ে সেয়াই এতিয়া বনাই লওঁ প্ৰথমে তাৰপিছত আকৌ লগ পাই আছোঁ ৰেচিপি শ্বেয়াৰ নকৰোঁ আৰু মোৰ আগৰ ভিডিঅ'তকৈ চাব পাৰে তাতে পোলাও মই কেনেকৈ বনাওঁ সেইখিনি ধুনীয়াকৈ ৰেচিপি দি থোৱা আছে এতিয়া পতাপত মই বনাওঁহে মানে অলৰেডি এতিয়া এটা বাজিলেই মানে ইহঁতৰো ভোক লাগিছে সেইটো কাৰণে এতিয়া বনাই লওঁ তাৰপিছত বনাই থোৱা পিছত আকৌ দেখাই আছোঁ পোলাওখিনি মই ভাজি ল'লোঁ কাজু কিচমিচ একেবাৰে কেইটামানহে ভাজিছোঁ যিহেতু নাখাই নহয় সেইকেইটা দি দিলোঁ আৰু এতিয়া পানী দি দিম আৰু জোখমতে এটা চিটি লগাই দিম হৈ যাব ৰেডি আৰু এইফালে মই চিকেনটো ভাজি আছোঁ চিকেনটো একদম ৰঙা হোৱালৈকে ভাজিম তাৰপিছত আৰু অকণমান সানি খাব পৰাকৈ থ'ম আৰু যিহেতু পোলাওটো শুকান নহয় পোলাও মাংস বনালে আকৌ দালি নাখাবই যে সেয়াই পোলাওটো বিৰাট ধুনীয়া হৈছে একদম মানে এটা এটা হৈছে এয়া হৈ গ'ল কি এইফালে দালি আৰু চিকেনটো হ'বই আৰু আৰু অকণমান টাইম সিজিব দিম আৰু ধনিয়া দি দিম আৰু নমাই দিম ভাত খালোঁ খাই বৈ কিটচেন চাফ কৰিলোঁ কৰি এতিয়া বহিছোহি আৰু হা অঁ হ'ব মই বনাই দিম নহয় এইফালে গোটেইকেইটাই অকণমান এতিয়া ৰেষ্ট কৰি লওঁ তাৰপিছত আকৌ নলোৱাৰ পাছত কিনো লৈ আছে এইবোৰ কিনো কিনি আনিছে কিবা উনৌকা নে কি টিভিটো অফ কৰা এতিয়া অকণমান ৰেষ্ট কৰি লওঁ গুড মৰ্ণিং এভৰি ওৱান আজি আকৌ ভিডিঅ'টো মই কণ্টিনিউ কৰিছোঁ এতিয়া প্ৰায় সাতটাই বাজিলে মই ছটামান বজাতে উঠিলোঁৱেই হোৱাই নাই ৰাতিটো একেবাৰে টোপনি নধৰিলে এক মিনিটো মানে চকুত টোপনি নাই লগাকিলে জানো আজি এওঁ কৈছে তাকে কিবা কিবি চিন্তা কৰি আছা সেইটো কাৰণে টোপনি নাই ধৰা বুলি এতিয়া মানে মই চাকি কট জ্বলালোঁ সেয়া আৰু এওঁ হেৰি গা ধুবলৈ গৈছে তাৰপিছতে চাৰে আঠটা বজাত আছে ছুপাৰ আৰু বাবুৱে থ'বলৈ যাব আমাৰ ঘৰৰ গাড়ীখনকে মানে লৈ যাম বাবু আহিব এতিয়া ফোন কৰিছে এটা সেয়াই আৰু ময়ো যাম তেওঁক বোলো আগবঢ়াই থৈ ময়ো আহোঁগৈ যিহেতু ঘৰৰ গাড়ীখনে লৈ যাব ইভাগে অট' বা উবেৰ মতাৰ হ'লে বাৰু নগ'লোৱেহেদিন এতিয়া বাবুও আহিব পাৰিব যে সেইকাৰণে তাকে মাতি দিলে এতিয়া সেয়াই বাকী একো খোৱাই নাই পানী চানী তেওঁকো পানী দিওঁ চাহ একাপে খাই যাম বুলি কৈছে মই কৈছিলোঁ ব্ৰেকফাষ্ট অকণমান কিবা খাই যাওক তেওঁ বোলে ইমান ৰাতিপুৱা একো খাবলৈ মন যোৱা নাই সেয়াই চাহ অকণমানে খুৱাই পঠিয়াম আৰু এতিয়া তেওঁ ৰেডি হৈছে আৰু তেওঁৰ কাৰণে মই হেৰি বনাইছিলোঁ ঘিলা পিঠা কেইটামান বনাই থৈছিলোঁ নিমখ দি কালি ৰাতিয়ে সেইকেইটা বোলো এতিয়া বান্ধি দিওঁ বাকী একো পেকিং কৰিবলৈ নাই আৰু হৈ গ'ল কালি ৰাতিয়ে গোটেইখিনি কালি সেইকাৰণে আকৌ ভিডিঅ'টো মানে কণ্টিনিউ কৰিব নোৱাৰিলোঁ ৰাতি বহুত ব্যস্ত হৈ গ'লোঁ কামত সেয়া নিমখীয়াকৈ বনাইছিলোঁ তেওঁ মানে বৰ ভাল পায় নিমখীয়া ঘিলা পিঠা সেয়া কেইটামান বনাই থৈছোঁ এইকেইটা এতিয়া টেমা এটাত ভৰাই দি পঠিয়াওঁ তেওঁ তাত খাব পাৰিব সেয়া আৰু তেওঁ নিজে খোৱাতকৈ লগ বেলেগকহে খুৱাব মই সেইটো কথা জানোৱেই তেওঁ মানে লগ বন্ধুবিলাকক আৰু কৈ কয় মানুহজনীয়ে বনাই দিব দিয়াইছে বুলি সেয়াইকেইটা বান্ধি দি লওঁ ৰ'ব এইকেইটা পিঠা এইকেইটা টেমাতে মই সোমোৱাই দিম এতিয়া এইটোতো এটাতে ধৰিব চাগে এটাত সোমোৱাই দিলেই হ'ব ভাতৰ চাউল আৰু বৰা চাউল মিক্স কৰি কিনে দিছোঁ অকল ভাত চাউল দিলে টান হৈ থাকিব যে সেইটো কাৰণে হ'ব মই বাৰু ভালকে থাকো ফ্ৰেণ্ডছ এইমাত্ৰ ঘৰ আহি পালোহি বাবুক গ'ল গাড়ীখন সি চিধাকে সোমোৱাই থৈ গৈছে এওঁক মানে একেবাৰে পঠাই থৈ আহিছোঁ আৰু আমি ৰাস্তাতে ব্ৰেকফাষ্ট কৰিলোঁ এওঁ মানে তিনি চাৰিবামান কৈছে যে বাবু কিবা এটা খুৱাই নিবাগে ব্ৰেকফাষ্ট কৰি যাবা তাৰপিছতে পুৰি খালোঁ চব্জি খালোঁ এনেকৈ চাহ খালোঁ আৰু তাতে তাৰপিছতে মাজনী আৰু ই খালে মেগী মায়ে বনাই দিলে বোলে মাজনী এতিয়া ক্লাছলৈ গ'ল বিচনা তাইয়ে উঠাই থৈ গৈছে বাকী ঘৰৰ কাম চব আছেই মই কৰিমহে এতিয়া ঘৰ হাৰিবলৈও আছে চাফা কৰিবলৈও আছে একো নকৰাকৈ ৰাতিপুৱাই গুচি গ'লোঁ যে আৰু মোৰ মানে মনটো ইমান বেয়া লাগি আছে সেইটো কাৰণে মানে গাটোও ভাল লাগি থকা নাই আৰু ৰাতিটো নুশুলোঁ যে কি কাৰণে জানো একদম চকুত টোপনিয়ে নালাগিলে সেনেকেই ৰাতি গুৱাইছোঁ আজি এতিয়া মানে গাটো কিবা দুৰ্বল দুৰ্বল লাগি গৈছেগৈ তেওঁ কৈ পঠিয়াইছে অকণমান শুই দিবাগৈ শুই দিবাগৈ ক'তনো শুব পাৰিম আৰু ঘৰৰ কামটোতো আছেই তাতে মনটোও বেয়া লাগি আছে ইমান খালী খালী লাগিছে এতিয়া অৱশ্যে দিনটো চলি যাব মানে দিনটো ইহঁতি দুটাও আজি ঘৰত আছে ন দেওবাৰ উৎপাত মানে কৰি থাকিব আৰু আৰু মাজনী আবাকাছৰ ক্লাছৰ পৰা হেৰি তাত আহিব চাৰে এঘাৰটাত আহিব সেয়াই আৰু কিন্তু ৰাতি ইমান বেছি মানে খালী খালী লাগে হেবিটটো অলপ বেলেগ ধৰণৰ ন সদায় লগত থাকে যে আৰু এটা টাইমত ঘৰলৈ আহে আৰু মানে বাইকৰ মাত শুনিলেও মানে আহিছে আহিছে লাগে সেয়াই আৰু দুই এদিন অকণমান হেৰি হ'ব তাৰপিছত এডজাষ্ট হ'ব আৰু তথাপিও আৰু নিজৰ মানুহজনৰ নিচিনা কোনো নহয় ন সেয়াই উপায় নাই এইটোপিনে খাই বৈ অকল টিভি চাই আছে বিচনাত পৰি পৰি সেয়াই আৰু এতিয়া কামবোৰ কৰোঁ আৰু লাহে লাহে মাথাটোও বিষাইছে মোৰ অলপমান ৰাতি নোহোৱাৰ কাৰণে এই বহুত বেছি গৰম লাগিছে আজি ৰ'দো বহুত দিছে সেইকাৰণে বোলো অকণমান বহি লওঁ তাৰপিছত আৰু কাম কৰিম আৰু কৰি থাকিম আপোনালোকক দেখাই থাকিম যিমানে মন বেয়া লাগিলেও ঘৰৰ কামবোৰটোতো কৰিব লাগিবই সেইবিলাকতো পেণ্ডিং ৰাখিব নোৱাৰোঁ আৰু সময়মতে খাবলৈও দিব লাগিব আৰু কি হয় জানেনে ৰাতিপুৱা যদি সময়মতে কামখিনি নহয় তেতিয়া মানে বহুত খেলি মেলি লাগি যায় এতিয়া মই মানে মোৰেই পোৱা নাই ক'ৰ পৰা কাম আৰম্ভ কৰিম আৰু মানে এই ৰুমটো আলহী এজন আহিলেও পোনেই এই ৰুমটোৱে দেখা পায় সেইটো কাৰণে প্ৰথমে এই ৰুমটো ঠিক কৰি ল'লোঁ আৰু ঠিক কৰিলেওনো কি হ'ব ই আছেই নহয় লেতেৰা কৰিবলৈ ই বহুত লেতেৰা কৰে ইহঁতি পঢ়ে যে সেইটো ৰুমত বহুত বেছি লেতেৰা হয় আৰু এতিয়া বিচনাখনো অকণমান ঠিক কৰি ল'লোঁ মই মাজনীয়ে যদিও ঠিক কৰিছিলে মানে মোৰ মন পচন্দ নহয় ইহঁতি কৰিলে সেইখিনি কৰি এতিয়া ঝাৰু মাৰিছোঁ বাহিখৰ হাওঁতেই মানে আজি বহুত বেছি দেৰি হৈ গৈছে উপায় নাই কি কৰিম আৰু মানে সেইকাৰণে ভাবিছোঁ বোলো অকল আমাৰ ৰুমটো আৰু আজি কিটচেনটোহে মোচিম বাকীবিলাক থাকক আৰু আৰু মানে কি জানেনে সৰুৰে পৰা মানে পাপা নথকাকৈ থকাটো এটা অভ্যাস আছে কাৰণ পাপা ফৌজত আছিল ন সেইটো কাৰণে মানে পাপা এবছৰৰ মূৰত এবাৰ আহে ছমাহৰ মূৰত এবাৰ আহে সেইকাৰণে মানে পাপাৰ লগত খেলি ডাঙৰ হোৱা মনতেই নাই পাপাৰ লগত খেলাবিলাক পাহৰি লৈ কেতিয়া খেলিছিলোঁ আৰু মানে এওঁ নথকাকৈ থকাটো হেবিট ইমান নাই যে সেইটো কাৰণে মানে মনটো বেছিয়ে বেয়া হৈছে আৰু এইফালে এতিয়া কামখিনি কৰি লৈ ভাত বনাবলৈ আহিছোঁ কণীকে বইল হ'ব দিছোঁ আমাৰ কাৰণে আৰু কি জানেনে এওঁ নাথাকিলে মোৰ একো জুতি লগাই বনাবলৈও মন নাযায় মানে খাবলৈও মন নাযায় তথাপিও আৰু বোলো চয়াবিন আছে চয়াবিন ৰঙালাও আলু এনেকৈ এইখিনি ভাজি ললোঁ এতিয়া ইয়াতে অকণমান পানী দি মই এটা চিটি লগাই দিম চব্জি এয়াই হৈ যাব আৰু দালি বনাম তাৰপিছতে আৰু পাপৰ ফ্ৰাই কৰি দিম এইফালে এয়া লৈছোঁ এতিয়া ভাত খাবৰ কাৰণে এনেকৈয়ে চিম্পুলকৈ আজি খাওঁ আৰু মানে এইফালে মাজনী খাইছে বেটাক দিলোঁ সি অহাই নাই ভাত খালোঁ খাই লৈ কিটচেনৰ কামখিনি কৰিলোঁ কৰি এতিয়া ৰেষ্ট কৰিবলৈ আহিছোঁ ইহঁতি দুটাও এফালে টিভি চাই আছে মই বোলো অকণমান সময় মই শুই দিওঁ মানে মোৰ একদম গাটো কিবা এখন লাগি গৈছেগৈ মাথাটো ঘূৰাইছে এনে বিষাইছে ধৰিবই পৰা নাই মানে টোপনি ধৰে নধৰে নাজানো আৰু হোম এতিয়া অকণমান মা আহিলে নামঘৰৰ পৰা আজি মানে মাৰ শৰাই দুখন আছিলে সেইটো কাৰণে দেৰি হৈছে অকণমান অহা আমিকেইটা সেইকাৰণে খাই দিলোঁ এতিয়া মায়ে ভাত খাইছেগৈ সেয়াই আৰু ব্লগটো একেবাৰে শেষৰলৈকে চাই থকাৰ বাবে ধন্যবাদ আৰু এনেকৈ মৰম দি যাব আৰু কমেণ্ট কৰি জনাব ব্লগটো চাই কেনেকুৱা পালে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আকৌ লগ পাম নতুন এটা ব্লগৰ সৈতে তেতিয়ালৈকে বাইভেন